नमस्कार, वेलकम टू माय यूट्यूब चैनल विपुल ब्लॉग एंड लाइव। आशा करिछो हनुर्बाद सकले भले आछे आछे नहो भले आरो आपनार किबा मो भले आछो। तेतियालि देरी नकरि मुइ आजि एटा भिडिओ आरम्भ करिम बुलि भाबिछो। बर्तमान मुइ आजि अलप बेलेग जायगात जाय आछो, एटा एक्सपोजार बाहिर घरत। ठीक आछे, भिडिओटो एकदम स्किप नकरि सम्पूर्ण चाइ राखिबो। एतिया गइ आछो, माने एतिया मुइ गइ आछो माने सामोटा, आरो सामोटात जोर कारणटो होइछे माने एक्सपोजार निभापुरा बैदर घर जा आगते क्या सब गई और अपना बैदर लोग सत्कार हम इं मोर से राहुल राहुल कैने राहुल भले बता आम जा प्रथम बर्तमान अपना देखा अपना जो किसान मानव टेंशन चाकरी दी से हवा ना कहने हवा ना किसान मंदिर प्रब्लेम राहुल प्रब्लेम है सीकार आम चाह जा मोर बार आगते चाहूँ और आज जा बैदे मोर कुलबिल घाटर राजा शिव मंदिर इतने डांगर शिवरत्री पूजा है और डांगर दुर्गा पूजाओ है और कोविडर कारण मानु जीवर ना मैं रास्तार देखा दी भ्यू तो चाय लग बहुत भल है परवेश आगत आम सामोटा चक पा इतना गई कारगरो है चाय लग और फाइनली आम लक्ष्य स्थान पालू इंटर निभा बरवार घर और निभा बरवा बैदे जिला परिषद काउन्सिलरों आज और यू घर फाइनली पालू मैं इंटर भिडिओ देखा। ठीक है, बैदे घर पालू और बैदे आम रही है रातर और बैदे जीत सिंगल मानू रात मैं जगल कर पुरी दी मिठाई भाजी जेली आए इे दई गाखिर और इफाले चाह दी विभिन्न धरण बस्तु दी और बैदे रात रात बहुत कलकाल उठे निकी बैदे अपनी ठीक है बैदे और बैदे घर आगे बहुत शांति परवेश है और इमे भल लगे आम जी दुख थके बेदना थके ये सब नायकिया हो जाऊँ और ठीक है बैदे मैं साक्षात्कार हम और आगे मिठाई पुरी खा लं तक बैदे साक्षात्कार हम ठीक है बैदे खा लो इतना खा लो बार बैदे इन बनाई खाबा ना इन बस्तु एक खाने नारे ना बैदे बहुत जगह ठीक है सको परिचित बैदे सकते चीनी पाए एक्सट्रोलजार है और बैदे डिस्ट्रिक्टर चेयरमेनो आ एस्ट्रोलॉजी ऊपर मैं अलग अध्ययन करें बहुत सौ मैं जो किताब पाओ लैसो स्कूल जाते चाय किताब दुकान बुक स्टोर मैं आगे जाते मैं सदा चाय जाओ हाथ नका थके किताबन एनेक इमुना तो ये कहीं तीन मान चाहिए तक किनिल जो जी पाँव किनो क्लास सेवेन माना मैं निजाके पढ़ी पढ़ी सामान्य ज्ञान मैं इन नजान इन पंडित नामान्य ज्ञान क्लास नाइन मैं चाई। ठीक है बैदे कैसे बैदे कहने मैं हेरा ना मैं निजे बैदे पढ़ी क्लास नाइन पढ़ी बैदे आज निजे चक बैदे मैं इच्छा शक्ति थे मानी नारा कम ना बैदे आज इन परिचित हो गए और बैदे तक मो चाह बैदे सकोए इतना धरल कबार विभिन्न धरण प्रब्लेम थे क्या ला छी मैं चाकर कारण ट्राई करूँ किसान शनिर प्रब्लेम राहु केतुर प्रब्लेम कारण हवा ना धरल मोरू एने किसान मानसिक टेंशन कि बैदे तक आ बैदे तरह प्रतिकार दिए और बैदे मैं तो साक्षात्कार हम एने मानी अपनी सब विभाग अपना तक बहुत लड़ा आम लोग अपना तक प्रतिकार लगे आज भल भल चाकरी एपिडेन्सिल हमको रेलवे हमको अपना बहुत भल लगे और आपुनी सकोत अलग बेलेग मानने कथबिल इमान भल लगे और आपनर चेम्बर आहुत मानने मन तो क्या टेंशन थे पवित्र जन लगे आगे
আর শেহতাকে মানে নলবাৰীত এতিয়া আজি ছমাহমান হল নলবাৰীতে চোৱা কৰিছো অকল বৃহস্পতিবাৰে। আপুনি এই এক্সপ্ৰেছৰ বাহিৰে আৰু আপুনি এজন শিক্ষয়িত্ৰী হয়? শিক্ষয়িত্ৰী হয়। আপুনি লগতে আমাৰ ডিষ্ট্ৰিক্টৰ চেয়াৰমেনো আছে? হয়, 2008ৰ পৰা 2013লৈকে মই নলবাৰী জিলা পৰিষদৰ অধ্যক্ষ আছিলোঁ। আৰু 25 মাৰ্চত এইটো নাগপুৰ মহাৰাষ্ট্ৰত দিয়া কথা আছিলে, কোভিড হ'ল কাৰণে মই যোৱা নহ'ল। এইটো নৰ্থ এছিয়ান ডায়মণ্ড এৱাৰ্ড আৰু এতিয়া 20 জুনত দিব, ৰাভা দিৱসৰ দিনা জ্যোতিক মহাপতি নিউজটো পালোঁ মই। এইটো কলাক্ষেত্ৰত দিয়া কথা আছে, কিন্তু এতিয়ালৈকে মানে কোভিডৰ কাৰণে তেওঁলোকে অনলাইন অন্যবিলাক পঠাব, মানে চাৰ্টিফিকেটবিলাক পঠাব, তাৰপিছত ভাল পৰিৱেশ আহিলে ভালকৈ নিউজ এটা কৰিম বুলি কৈছে। ঠিক আছে, এজন শিক্ষয়িত্ৰীও হয়, তাৰপিছত ডিষ্ট্ৰিক্ট চেয়াৰমেন আছিল, আৰু ডিষ্ট্ৰিক্ট চেয়াৰমেন থাকোঁতে আমাৰ নলবাৰী ডিষ্ট্ৰিক্টত বহুত ভাল কাম কৰিছে বাইদেউ। আমাৰ যিটো মৰমকলীয়া বৰভনীয়া বাইদেউ কৰিছে, আজিও ৰাইজে মানে বাইদেউক প্ৰশংসা কৰি আছে, য'ত মোৰ তাতে ঘৰ। আৰু বাইদেউ গৈছিল, বহুত ভাল লাগিছে ন বাইদেউ? আপোনাৰ আজিও মানে আপোনাৰ মনত মানে উচ্চ নিচ বুলি নাই, সকলো ধনী দুখীয়া মানুহ আপোনাৰ সকলো হেল্পফুলি হয় বাইদেউ, আৰু দুখীয়া মানুহবোৰ বাইদেউ বহুত হেল্প কৰিছে। বাইদেউ এজন সাংস্কৃতিকৰ লগতো জড়িত, সমাজকৰ্মীৰ লগত জড়িত, লগতে বাইদেউ এজন প্ৰকৃতিপ্ৰেমিক, বাইদেউ ভাল ৰাইটাৰো হয়, লগতে বাইদেউ এইবাৰ 4টাকৈ বোলে বঁটা পাবলৈ সক্ষম হৈছে। বাইদেউ কি কি বঁটা পাইছে? মই ৰাষ্ট্ৰীয় পুৰস্কাৰ পালোঁ, বেষ্ট ইমাৰ্জি চিচক, গতিকে নেশ্যনেল এৱাৰ্ড পালোঁ, তাৰপিছত পালোঁ নাৰী দিৱসৰ দিনা আন্তৰ্জাতিক নাৰী দিৱস 4টাকৈ এইবাৰ বঁটা পাবলৈ সক্ষম হৈছে। আৰু বঁটা কি কি বঁটা পাইছে বাইদেউ কৈ দিব, আৰু বঁটাবিলাক মই দেখাই দিম। বাইদেউ কওকচোন। মই পালোঁ নেশ্যনেল এৱাৰ্ড পালোঁ, ৰাষ্ট্ৰীয় পুৰস্কাৰ বেষ্ট নিউমাৰলজি হিচাপত, তাৰপিছত আন্তৰ্জাতিক নাৰী দিৱসৰ দিনাখন মহিয়সী বঁটা পালোঁ, আৰু 25 মাৰ্চত নৰ্থ এছিয়ান ডায়মণ্ড এৱাৰ্ড পালোঁ, আৰু এতিয়া 20 জুনত মেছেজ আহিছে এটা আৰু দিব, জ্যোতিক মহাপতি। চাওক বাইদেউ ইমান বঁটা পাবলৈ সক্ষম হৈছে, আৰু বাইদেউ মানে আপোনালোকে ইয়াতে আহিব, আৰু বাইদেউৰো এটা চেনেল আছে, বাইদেউৰ চেনেলটো কৈ দিয়কচোন। নিভা বৰুৱা এষ্ট্ৰ বজাৰ, এইটো মোৰ চেনেল। বাইদেউ তাত ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকে, মানে জ্যোতিক এষ্ট্ৰ, আৰু আপোনালোকে চেনেলটো চাব, লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু এতিয়া মই বঁটাবিলাক দেখাম, এটা ইয়াতে আছে, বাকীখিনি মোৰ গুৱাহাটী ঘৰতে আছে, চেম্বাৰতে। এইটো সাধনা সাহিত্য সমাজ মহিয়সী বঁটা পাইছিল 2021চনত পাইছিল, এইখন মানপত্ৰ। এয়া বাইদেউৰ মই ৰুমৰ ভিউবিলাক দেখাই দি আছোঁ, এয়া এটা একুৰিয়াম, বাইদেউ প্ৰকৃতি প্ৰেমিকো হয়, মই চব বস্তুবিলাক দেখাই আছোঁ বাইদেউৰ ঘৰৰ, চাই লওক। এইটো বাইদেউ কি? এইটো গ্ৰামোফোন, আগৰ দিনৰ ন গ্ৰামোফোন, এইটো চাই লওকচোন, বহুত ভাল লাগিল, এটা বস্তু ভাল লাগে, বহুত পুৰণি আৰু, বহুত পুৰণি আৰু আমাৰ নতুন প্ৰজন্মক দেখাই নাই। ধৰণী বৰ্মন সুৰেশ, তেখেত আমাৰ অঞ্চলৰ বহুত মানে অঞ্চলৰ বুলি নহয় অসমৰে এজন কথিত তথা নামী মানে নাট্যকাৰ, তাৰপিছত নাটক কৰিছিলে, তেখেতে অভিনয় ধৰি আছিলে, পুৰণি হেৰিখন আছিল যে থিয়েটাৰখন তেখেতৰ আছিল ধৰণী বৰ্মন, সেইটো মোৰ জিলা পৰিষদত তেতিয়াই মই পাইছিলোঁ গ'ল্ড মেডেল, গ'ল্ড মেডেল পাইছিলোঁ। এইটো বাইদেউ যেতিয়া জিলা বাইদেউৰ চি এম আছিল তেতিয়া দিল্লীত পাইছে, এই বঁটাটো গ'ল্ড মেডেল পাইছে বাইদেউ, এইটো চাই লওক।
বাইদেউ চাই দিব, যিহেতু বাইদেউ এষ্ট্ৰলজাৰ হয়, মোৰ কেনেকুৱা চলি আছে বাইদেউ কৈ দিব, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈ। বিপুল বৰ্মা এই নামটোত তোমাৰ নাম্বাৰ 8 অৰ্থাৎ শনি চলি আছে। নিউমাৰিকেল নাম্বাৰটোৱে তোমাৰ শনিৰ নাম্বাৰ, সদায় ষ্ট্ৰাগল লাইফ। কেতিয়াবা মানে কামবিলাক কি হয় 99% আৰু 1%ৰ কাৰণে ৰৈ যায়, কিন্তু বৰ্তমান তোমাৰ নাম্বাৰ 2 চলি আছে, খুবেই আৰ্টিষ্টিক লাইন এটা চলি আছে, খুবেই ভাল এই বস্তুটো। আৰ্টিষ্টিক লাইনটো তুমি যিয়ে নকৰা কিয়, কিন্তু তাৰ এটা বিপৰীত প্ৰতিক্ৰিয়া আছে কি, আনে ঠগাই দিয়ে। ক'ৰবাত যদি টকা পইচা সোমাই যায় তো ঘূৰাই কেতিয়াও নাপাবা, এই বস্তুখিনি থাকে। বাকী মই হাতখন চাম, মই ৰাইধান ৰাইধান চাম, আধা হৈছে তোমাৰ এক্টিভ হেণ্ড, নিজৰ ইণ্টাৰেষ্টৰ যিটো কামত হাত দিয়া, কামটো শেষ নোহোৱালৈকে মনটো ভাল নালাগে। আৰু বাকীখিনি হৈছে তোমাৰ আৰ্টিষ্টিক হেণ্ড, আৰ্টিষ্টিক মাইণ্ড এটা ইয়াতো দেখা যায় হাততো। তাৰপিছত বৃহস্পতি এনেই ভালেই, কিন্তু বৃহস্পতিৰ লগতে শনি টাচ হৈ আছে, যাৰ কাৰণে যিমানে টকা পইচা নাথাকক কিয় জোৰা মাৰি যাব, সূতা ওলাই থাকিব, হাতত একেবাৰে টকা পইচা ছেভিংছ নাথাকে। আৰু মই ইতিমধ্যে ক'লোৱেই কামবিলাক মানে কি হয়, সদায় ষ্ট্ৰাগল কৰিব লাগে, কোনো এটা কাম ডাইৰেক্টলি একেবাৰতে কেতিয়াও নহয়। তাৰপিছত চানলাইনডাল তোমাৰ এনেই ভালেই, কিন্তু কি হয় আনক সিদ্ধান্তটি বহুত উপকাৰ কৰিব পৰা, নিজৰ ক্ষেত্ৰত ল'ব নোৱাৰা, মনটো খেলি দিলে একেবাৰে। আৰু বুধৰ পৰা কৰ্মৰ দিশ ইয়াত চলি থকা দেখুৱাইছে, কিন্তু শনি থকাৰ কাৰণে ছেটিছফেকশ্যনটো বহুত কম। চন্দ্ৰটো বৰ্তমান মই ক'লোঁ যে এটা ছেট খুবেই ভাল, আৰ্টিষ্টিক লাইনটো ইমান ভালকৈ আহিছে যে তুমিও কেতিয়াবা এৱাৰ্ড চেৱাৰ্ডেই পাবা যিকোনো দিশত আৰ্টিষ্টিক লাইনত। আৰু আনটো দিশত কিন্তু আনে ঠগাই দিব, আৰু বহুত হেল্প কৰিলেও কৃতজ্ঞতা বোধবিলাক কম পাবা, সেই বস্তুখিনি আছে। অকণমান ভাইটি মংগল চলিছে দেই, এই এতিয়া আজি ডেৰমাহমানৰ পৰা মংগলটো আহিছে, যাৰ কাৰণে পেটৰ মূৰৰ নহ'লে পকা চিঙা কোনটা পোৱা যিকোনো এটা হ'লেও হ'ব, হয়তো গেছ চেছ হ'ব পাৰে। বাকী লাইফ লাইন ঠিকে আছে, দীঘল আৰু শুক্ৰত অকণমান মেদ চিম্বল পাপৰটোত বেছিকৈ আছে, যাৰ কাৰণে মনৰ অস্থিৰতা বৃদ্ধি আৰু ছেটিছফেকশ্যন নাই। তুমি যিটো কামেই নকৰা কিয় মনৰ ছেটিছফেকশ্যনটো বহুত কম থাকে, এই বস্তুখিনি বৰ্তমান চলি আছে। ইয়াৰ ওপৰত মই অকণমান ৰিমেডি দিম, মই অলপ মন্ত্ৰকে দি দিম মন্ত্ৰখিনি গাব। ঠিক আছে বাইদেউ, মানে আজৰি সময়ত বাইদেউ এয়া ইউনিফৰ্ম চৰাই আছে, আজৰি সময়ত বাইদেউ এইবিলাক টাইম দিয়ে আৰু প্ৰকৃতিপ্ৰেমিক হয় বাইদেউ, ইমান ব্যস্ততাৰ মাজেও বাইদেউ ইমান কৰিছে আজি, বহুত বহুত ধন্যবাদ। এয়া চাই চাই লওক দাম কিমান এইবিলাক বাইদেউ, এইটো কি আনিছেতো এতিয়া ছমাহ সাত মাহ হ'ল, এতিয়া কণী পাৰিব, পাৰে এজনে এটাই পাৰে, কিমান মান পৰে এইটো, এইটো 25,000 আনিছে খাৰু কেতিয়া পৰা। আচ্ছা আচ্ছা, মানে ইয়াতে থাকে আৰু বাহিৰত যাব নোৱাৰে, নাই ইয়াতে কম চাই লওক এয়া হিউ বাইদেউ এইফালে বাড়ি। আচ্ছা আচ্ছা বাড়ি, ঠিক আছে ঠিক আছে, চাওঁ এইটো লগত এইটো লগত চাওঁ লৈ আছো, কিন্তু কি গপছ ভিতৰত গৈছে বাইদেউ, এয়া বাইদেউহাৰ একদম পুৰণি তো মন্দিৰ, কিমান বছৰ 72 বছৰ হৈছে, আৰু বাইদেউহাৰ ইয়াতে পূজা হয় নাৰায়ণ পূজাৰ পৰা, চব কালী পূজা হয়, শ্যামা পূজাও হয়, ইয়াৰ ভিতৰত বহুত ভাল লাগে। আৰু আপোনালোকৰ বাইদেউ ইয়াতে আহিব, যিকোনো সমস্যা হ'লে বাইদেউ মানে চাব, বহুত ভাল লাগে বাইদেউ ইয়াতে, আপোনালোকে আহিলে গম পাব।
মীনা বাইদেউৰ ঘৰ। একদম পৰিৱেশটো বহুত ভাল লাগে, শান্তিৰ পৰিৱেশ। এইটো মন্দিৰ আৰু বাইদেউৰ দুজনী মানে কুকুৰ আছে। বাইদেউ এই কি কি কুকুৰ গভৰ্ণমেণ্ট নেকি? বহুত চখা আছে ন? অঁ আচ্ছা আচ্ছা, এয়া পৰিৱেশ আৰু আমাৰ সকলোখিনি কথা কৈ দিলে আৰু বাইদেউৰ চব মানে ঘৰৰ ভিউবিলাক দেখাই দিলোঁ। বহুত ভাল লাগিল, বহুত শান্তিৰ পৰিৱেশ হয়, আহিয়ে বহুত ভাল লাগে। আৰু এয়া বাইদেউ বহুত ধন্যবাদ আপুনি ঘৰৰ সময় দিয়াৰ বাবে। আৰু ঠিক আছে, মোৰ বাইদেউৰ এটা চেনেল আছে, বাইদেউ চেনেলটো আপোনালোকে চাব। বাইদেউ চেনেলটো কৈ দিয়ক, চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। মই বহুত শুভেচ্ছা দিলোঁ, আপোনালোকৰ ভৱিষ্যত উজ্জ্বল হওক। ঠিক আছে ঠিক আছে, আৰু ঠিক আছে, আজিলৈ বাই। আৰু মোৰ চেনেলটো ভালদৰে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই।